হেল্ল' বন্ধুসকল, মই মজিদ আৰু আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ NRCৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ খবৰ। ভাৰতবৰ্ষৰ শেহতীয়াকৈ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰা আহিছে এটা ন'টিফিকেশ্যন NRCৰ বিষয়ে। এইটো ন'টিফিকেশ্যনত আচলতে কি কোৱা হৈছে মই আপোনালোকক জনাম আজি। যিসকলৰ নাম নেকি NRCৰ চূড়ান্ত খোজৰ পৰা বাদ পৰিব তেওঁলোকৰ কি কৰা হ'ব, তেওঁলোকক পুনৰবাৰ NRCত আবেদন কৰিবলৈ বা NRCৰ কাৰণে এপ্লাই কৰিবলৈ সুযোগ দিয়া হ'বনে নাই, এইটো বিষয়ত সবিশেষ এইটো ভিডিঅ'ত আলোচনা কৰিম অতি কম সময়ৰ ভিতৰতে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে মোৰ এই এছামিজ অনলাইন হেল্প চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো বজাই দিয়ক, কিয়নো মই প্ৰত্যেকদিনা এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহোঁ আৰু তাৰ ন'টিফিকেশ্যন যাতে সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, বলক আমি দেরি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি মানে মোৰ অলপ টোপনি লাগি আছে, ৰাতি অলপ ফাংচন চাইছোঁ, ৰাতি অলপ দেৰিকৈ তাৰমানে হোৱা গৈছে, তো সেইকাৰণে ভইচটো অলপ হেৰি হ'ব পাৰে। আপোনালোকে যদি কিবা অসুবিধা পায় নিশ্চয় কমেণ্টত জনাব, মই পৰৱৰ্তী সময়ত ভালকৈ ক'বলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ডছসকল, ভাৰতবৰ্ষৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰা আহিছে এটা ন'টিফিকেশ্যন। এইটো ন'টিফিকেশ্যন আচলতে কোৱা হৈছে কি, যিসকলৰ নাম নেকি NRCৰ চূড়ান্ত খোজৰ পৰা বাদ পৰিব তেওঁলোকে পুনৰবাৰ NRCৰ বাবে আবেদন কৰিব পাৰিবনে নাই, বা যিসকলৰ নাম বাদ পৰিব তেওঁলোকে কি কৰিব। বন্ধুসকল, আপোনালোকে প্ৰথমতে এটা কথা জানি লওক, যিসকলে নেকি প্ৰকৃত ভাৰতীয় লোক তেওঁলোকৰ নাম যদি NRCৰ পৰা বাদ পৰে বা NRCৰ পৰা কৰ্তন হয় তেওঁলোকে কি কৰিব লাগিব। NRCৰ যিটো নেকি ৰিজেকশ্যন অৰ্ডাৰৰ চাৰ্টিফিকেট, সেইটো চাৰ্টিফিকেট NRC কৰ্তৃপক্ষৰ পৰা লৈ বিদেশী ন্যায়াধিকৰণৰ আদালতত নিজে অথবা কোনো আইনৰ মানুহৰ সহায়ত, মানে উকিলৰ সহায়ত আপুনি তাত সেইটো বাবে আবেদন কৰিব পাৰে যে আপোনাৰ নামটো কিয় NRCত অন্তৰ্ভুক্ত নহ'ল, মই এজন প্ৰকৃত ভাৰতীয়, মোৰ নামটো কিয় NRCত অন্তৰ্ভুক্ত নহ'ল, সেইটো বিষয়ে আপুনি পুনৰবাৰ বিদেশী ন্যায়াধিকৰণৰ আদালতত আবেদন কৰিব পাৰে। তো সেইটোক লৈ কি কৰিব, বিদেশী ন্যায়াধিকৰণৰ আদালতৰ পৰা জিলা উপায়ুক্তলৈ এখন চিঠি দিয়া হ'ব বা জাননী দিয়া হ'ব, সেইটোত আপোনাৰ যিবোৰ ডকুমেণ্ট আপুনি NRCত অন্তৰ্ভুক্ত কৰিছিলে সেই ডকুমেণ্টখিনি বিদেশী ন্যায়াধিকৰণৰ আদালতে বিচাৰিব জিলা উপায়ুক্তৰ পৰা। তেতিয়া জিলা উপায়ুক্তই যেতিয়া নেকি বিদেশী ন্যায়াধিকৰণৰ আদালতত সেই আপোনাৰ ডকুমেণ্টখিনি ছাবমিট কৰিব বা জমা কৰিব, তেতিয়া কিন্তু 120 দিনৰ ভিতৰত বিদেশী ন্যায়াধিকৰণৰ আদালতৰ পৰা আপোনাৰ বিষয়ে চূড়ান্ত ৰায়দান দি দিব, আচলতে আপুনি ভাৰতীয় নাগৰিক হয়নে, যদি ভাৰতীয় নাগৰিক হয় তেনেহ'লে আপোনাৰ নামটো NRCত অন্তৰ্ভুক্তি হ'ব। আৰু যিসকলৰ নামত নেকি ডি ভোটাৰ বা বিদেশী ন্যায়াধিকৰণৰ আদালতত গোচৰ চলি আছে তেওঁলোকে কিন্তু পুনৰবাৰ এপ্লাই কৰিব নোৱাৰিব এইটো ক্ষেত্ৰত। তেওঁলোকৰ সম্পূৰ্ণ এইটো যিটো ন'টিফিকেশ্যন আহিছে সেইটোত কোৱা হৈছে, যিসকলৰ নামত ডি ভোটাৰ বা বিদেশী ন্যায়াধিকৰণৰ গোচৰ চলি আছে বা বিদেশী ন্যায়াধিকৰণৰ আদালতে বিদেশী বুলি ঘোষণা কৰিছে তেওঁলোকে পুনৰবাৰ কিন্তু আবেদন কৰিব নোৱাৰিব NRCৰ বাবে। তো ফ্ৰেণ্ডছসকল, আশা কৰোঁ আপোনালোকে ভালদৰে বুজি পাইছে। তো আজি মোৰ অলপ টায়াৰ্ড, মানে টোপনি লাগি আছে, সেইকাৰণে ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানতে সমাপ্তি ঘটাইছোঁ।